নিশ্চয়কৈ সাতগৰাকী আই লম্ভা মহিলা আৰু ডাঙৰীয়াৰূপী দুটা বগা ঘোঁৰা নিশ্চয়কৈ সাতগৰাকী আই লম্ভা মহিলা আৰু ডাঙৰীয়াৰূপী দুটা বগা ঘোঁৰা এই কাহিনীয়ে সৰ্বত্ৰে চৰ্চা লাভ কৰিছিল গাঁওখনত এক প্ৰকাৰৰ বেলেগ এটা পৰিৱেশৰ সৃষ্টি হৈছিল ভগৱান আহিছিল বুলি হৈ চৈ লগাইছিল আৰু তাৰ পাছতে আছে যে উৰহি গছৰ উৰ ওলাল যে সেয়া ডাঙৰীয়া বা ভগৱান নহয় সেয়া প্ৰকৃততে ঘোঁৰা এ এঘৰ লোকৰ ঘোঁৰা হেৰাইছিল আৰু তাৰ পাছত জালুকবাৰী অঞ্চলত সেই ঘোঁৰা দুটিক ভগৱান ৰূপে পূজা কৰিছিল মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত ঘোঁৰা দুটা মোৰ সৈতে আছে ঘোঁৰাৰ মালিক আছে আচলতে প্ৰকৃততে ঘটনাটো গহপুৰৰ জালুকবাৰীত হৈছিল প্ৰায় কেইবাদিনো ধৰি অঞ্চলটোৰ একাংশ ৰাইজে আই লম্ভা বুলি সাতগৰাকী মহিলাই অদ্ভুত আচৰণ কৰিছিল তাৰপাছত তেওঁলোকে কৈছিল যে ডাঙৰীয়া ৰূপত দুটা ঘোঁৰা আহিব আৰু সেইমতেই দুটা ঘোঁৰা তাত উপস্থিত হ'ল আৰু তাৰপাছত এতিয়া উৰহি গছৰ ওৰ ওলাই পৰিল যে সেই প্ৰকৃততে ঘোঁৰা দুটা গহপুৰ তিনিকোণীয়াৰ মমিন আলিৰ আছিল ঘোঁৰাকেইটা কেইদিনমানৰ আগতে হেৰাইছিল আৰু তাৰপাছত আচলতে জালুকবাৰীলৈ গৈছিল আৰু তাতেই সকলোৱে এই ঘোঁৰা দুটাক ভগৱান বুলি পূজা অৰ্চনা কৰিছিল আৰু যেতিয়া মমিন আলীক ঘোঁৰা বিচাৰি এক প্ৰকাৰৰ নিৰূপায় হৈ পৰিছিল তেওঁ নিউজ এইট্টিনত দেখিলে যে ঘোঁৰা দুটাক পূজা কৰি আছে জালুকবাৰী অঞ্চলত আৰু তাৰ পাছতেই তেওঁ জালুকবাৰীলৈ গ'ল আৰু তাৰ পাছত কি হ'ল আমি কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ মমিন আলী আপুনি হয় ঘোঁৰা দুটাৰ মালিক মালিক হয় মই ঘোৰা কেইটা দুটা ঘোৰা মই কেইদিন ধৰি কেইদিনমান আগত হেৰাইছিলে মই পোৱা নাই মানুহ বহুত লগাইছিলো বিচাৰি বিচাৰি গৈ পেলাই জালুকবাৰী হেৰি গহপুৰ উৰিয়া বস্তি গৈ চাইছো ৰাইজে পূজা কৰি আছে পূজা কৰা পিছত সিহঁতে পূজা পাঠ কৰাত চালু কাপোৰ কাপোৰ চাপোৰ লগাইছে সিহঁতে পূজা পাঠ কৰি ৰঙা কৰিছে তাৰ পিছত মই যাওঁতে মোৰ ঘোৰা মোৰ ওপৰত আহিছে কি কব সমগ্ৰ ঘটনাটোত তেওঁলোকে যিহেতু তাত আই লম্বিছে বুলি কৈছিলে মহিলা সাত গৰাকীৰ গাত তাৰ পাছত তেওঁলোকে ডাঙৰীয়া ভগৱান বুলি কৈছিলে আৰু ঘোঁৰা কেইটা তাত কেনেকৈ পালেগে মানে এতিয়া ঘোঁৰা কেইটাতো ধৰক ইয়াৰ পৰা কেনেকুৱা পাইছোঁ সেইটো ওপৰলৈ জানে লাগে মই তেতিয়া নাজানো ঘোঁৰাকেইটা ঘৰৰ পৰা হেৰাইছিলে তাত পাইছোঁগৈ মই পোৱাৰ পিছত সিহঁতে মানে ভগৱান কোৱা নাই সিহঁতে বুট চুট কিবাকিবি পূজা এতিয়া সিহঁতে কি পূজা কৰে তেতিয়া মই পাইছোঁ এতিয়া মইতো আমিতো আৰু পূজা মানুহ নহয় না কৈছোঁ আপোনালোকে যোনটো কৰে আপোনালোকে কৰি লওক তাৰপিছতে আমি লৈ যাম পূজা কৰাৰ পিছত সিহঁতে দিছে দিয়াৰ পিছত মোৰ ল'ৰা ঘূৰা উঠি পেলাই ডাইৰেক্ট ঘৰত লৈ আহিছে এইটোৱে মই জানো হয় সেয়া আচলতে বগা আছিল ঘোঁৰা তাৰপাছত এতিয়া ৰঙীন হৈ পৰিল কাৰণ তেওঁলোকে আচলতে জালুকবাৰী অঞ্চলত যোৱা কেইবাদিনো ধৰি সাতগৰাকী মহিলাই আই লম্ভিছে বুলি নিজকে দাবী কৰি তেওঁলোকে কৈছিল যে তেওঁলোক ভগৱান ৰূপী যি ঘোঁৰা আহিব তাৰপাছত আচলতে গোটেই প্ৰেক্ষাপটটো সলনি হৈ পৰিল যেতিয়া ঘোঁৰাৰ মালিক ওলাল গাঁওৰক্ষী বাহিনীৰ বিষয়ববীয়া আছে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব ঘটনাটো অবশ্যই ঘোড়াটো ধর আজি মানে তিন চারিমাস ধরে ঘোরাট মানে হেরাইছে আর বিচার সুসার করে আছে মানুহক বিচারি সুদিছে কোনো জায়গা পাও যদি কবি যেতে এদিন হঠাৎ মানে মানে টিভি চালু চার পিছত মানে মমিন আলী কল ভাই তোর ঘোড়াটো হেরাইছে যদি তো ঘোড়াটো অমুক জায়গা আছে তখন সকলে পূজা পাঠ করে আছে নামঘর গতি তো ঘোড়াখন লইয়া আবশ্য পিছ পিছদিন গো ঘোড়াখন ল এটা ঘোরাখান আলীরে হয় আর রাইজেও মানে চিনে আৰু আমাৰ ঘৰৰ ওচৰৰে মোমিনালী ঘোঁৰা হয় হয় আপোনাৰ ওচৰলৈ আহিছোঁ যে ঘোঁৰাটো কেনেদৰে আপোনালোকে অতি মৰমৰ আছিল নিশ্চয় অঁ মৰমৰ আছিল আমাৰ ল'ৰা মই ৰাতিপুৱা সন্ধিয়া হ'লে দানা খুৱাই থাকোঁ পানী খুৱাই থাকোঁ পথাৰত থাকিলে এৰাল দি কৰি থাকোঁ হয় এনেদৰে আচলতে ক'ব লাগিব যে কোন দিশে গতি কৰিছে একাংশ লোক আচলতে কেনেকুৱা এক পৰিৱেশৰ সৃষ্টি হৈছিল সেইকেইটা দিনত উক্ত অঞ্চলত আৰু সমগ্ৰ অসমতেই এই ঘটনাটো বিয়া বিয়পি পৰিছিল কিয়নো আই লম্ভি বুলি তেওঁলোকে একাংশই দাবী কৰিছিল আৰু গাঁওখনত এক অন্যান্য পৰিৱেশৰ সৃষ্টি হৈছিল ভগৱান হিচাপে এই ঘোঁৰা দুটাক পূজা কৰি আছিল ক'ৰ পৰা আহিল আচলতে তেওঁলোকে বিশ্বাস কৰি লৈছিল আৰু এনেদৰে আচলতে এক অনাসিংসিত পৰিৱেশৰ তাত সৃষ্টি হৈছিল সেইকেইদিন তাত এক অন্ধবিশ্বাসৰ বলি হৈছিল বুলিয়ে ক'ব লাগিব ভুল কোৱা নহ'ব কিয়নো তেওঁলোকে বাৰে বাৰে দাবী কৰি আহিছিল যে এয়া ভগৱান ঘোঁৰা ভগৱান হৈ ধৰালৈ নামি আহিছে ঘোঁৰা কিন্তু তাৰ পৰিৱৰ্তে উৰহি গছৰ উৰ ইতিমধ্যে ওলাই পৰিছে এয়া কোনো ভগৱান ৰূপী ঘোঁৰা নহয় এয়া গহপুৰৰ যি তিনিকোণীয়া মমিন আলী কেইদিনমান পূৰ্বে ক্ৰয় কৰা ঘোঁৰা তাৰ পাছত হেৰাইছিল আৰু সমগ্ৰ ঘটনাটো আচলতে এতিয়া ৰাইজৰ মাজত এক পৰিৱেশৰ সৃষ্টি কৰিছে কিয়নো যে অন্ধবিশ্বাসে এতিয়াও একাংশ অঞ্চলত গ্ৰাস কৰি আছে নেকি এনেকুৱা প্ৰশ্ন এতিয়া ৰাইজৰ মনলৈ আহিছে কিয়নো উক্ত গাঁওখনৰ একাংশ ৰাইজৰ কৰ্মকাণ্ড দেখি আৰু এতিয়া এনেদৰে ঘোঁৰা দুটা পথাৰত তেওঁলোকে বান্ধি ৰাখিছে ঘৰৰ যিহেতু গাঁওৰক্ষী বাহিনীৰ সহযোগত লৈ অহা হৈছে আৰু তেওঁলোকে জনাইছে যে উক্ত গাঁওখনত এই ঘোঁৰা দুটাকেই ভগৱানৰূপে পূজা কৰা হৈছিল গতিকে একাংশ লোকে আচলতে কোন দিশে গতি কৰিছে ইয়াৰ পৰা সহজে অনুমীয় হৈ পৰিছে তেওঁলোকে বিশ্বাস কৰিছে তেওঁলোকৰ সেয়া বিশ্বাস তেওঁলোকে অন্তৰত লৈছে কিন্তু প্ৰকৃতাৰ্থত যে সেয়া নহয় জল জল পটপটকৈ স সমগ্ৰ ঘটনা ইতিমধ্যে পোহৰ লৈ আহিল